মৰঙীৰ পুৰাবঙলাৰ পৰা মহিলা নিৰ্দেশ। পুৰাবঙলাৰ প্ৰদীপ গগৈৰ পত্নী তথা এটি পুত্ৰ সন্তানৰ মাতৃ ডলি গগৈ যোৱা 12 ডিচেম্বৰৰ পৰা সন্ধানহীন হৈ আছে। ইতিমধ্যে স্বামী প্ৰদীপ গগৈয়ে নুমলীগড় আৰক্ষী চকীত নিৰুদ্দেশ সম্পৰ্কীয় এক গোচৰ ৰুজু কৰিছে। কোনো লোকে মহিলাগৰাকীৰ সন্ধান পালে নুমলীগড় আৰক্ষী চকীত খবৰ দিবৰ বাবে পৰিয়ালৰ লোকে অনুৰোধ জনাইছে। ডিচেম্বৰ 12/12/2020 তাৰিখে শ্ৰীমতী ডলি গগৈ ঘৰত নাই। তেওঁ স্কুটি আৰু ল'ৰা লগত সোণ গহনা এইবিলাক লৈ গৈছে। আজিলৈকে কোনো খা খবৰ নাই। ক'ত আছে আপোনাৰ মাইকী মানুহ? হয়, মোৰ মিছেছ। আজিলৈকে কোনোবাই সদাশয় ব্যক্তিয়ে যদি দেখিছে তেওঁক ওচৰৰ প্ৰশাসনক চমজাই দিব লাগে। আপুনি থানাত এৰেহা দিছে? দিয়া আছে। নুমলীগড়ৰ পৰা জানমণি দত্তৰ ৰিপৰ্ট, দৈনিক টাইম।